তোমাৰ হোমৰ জুইকুৰা জ্বলি উঠাৰ দিনা ময়ো জ্বলিছিলো, চটফটাই চটফটাই বুকুৰ জুইকুৰাত জ্বলি জ্বলি ছাই হ'ব ধৰিছিলো। ভাবিছিলো মই মৰি যাম, কিন্তু নমৰিলো। ভীষণ স্বাৰ্থপৰ হৈ ৰৈ থাকিলো তোমাৰ উৰুঙা পদূলিত, তুমি পাৰো হৈ ওলাই গুচি গ'লা আৰু মই দেৱদাস হৈ ৰ লাগি চাই ৰ'লো। থৰক বৰক খোজেৰে তোমাৰ বাট এৰি দিলো আৰু মই ৰৈ গ'লো তোমাৰ পদূলিত দেৱদাস হৈ। হয় মই পাগল আছিলো, তুমি কোৱাৰ দৰেই কিজানি আত্মগৌৰৱীও। আচলতে মই পাগল প্ৰেমিকহে আছিল তোমাৰ। তোমাক পাগলৰ দৰে ভাল পাই নিজৰ কৰিব বিচাৰিছিলো। তোমাৰ দুচকুৰ গভীৰতাত ডুবি ডুবি হেৰাই যাব ধৰিছিলো। আহ, কি অদৰকাৰী চিন্তা আছিল সেইবোৰ! নাজানো, মই একো নাজানো। এটা কথাই জানিছিলো, তুমি পাৰু আছিলা আৰু মই দেৱদাস হ'ব খুজিছিলো। আৰু মোৰ ভুল তাতেই হ'ল, জানা। দেৱদাস হৈ হেৰুৱাই পেলালো পাৰু আৰু পি খালো প্ৰেমৰ গৰল। আচলতে মই আছিলো বৰ সৰল, একো নুবুজিলো তোমাকো। কি মায়াত বন্দী হৈ এৰি গ'লাম আৰু ৰৈ গ'লো ইয়াতে মই পাৰুৰ দেৱদাস হৈ আজিও।